হাই গাইজ, সকলোৰে ভালনে? বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। ফেচবুকৰ সুন্দৰীজনী আৰু লাইভ আহিলে বান্দৰীজনী। চয়াবিন অলপ দিম নেকি খুৰী? প্ৰফাইল লক কৰা ল'ৰাবিলাক। বাইক নহ'লেও হ'ব, চাইকেলৰ লহাডাল বহিব পাৰিম বুলি কোৱা জনীহে মই। कौन है ये लोग? कहां से आते हैं ये? বয়, তোমাৰ হোৱাটছআপ নম্বৰটো দিবা নে মৰিম এইবাৰ। সঁচা মৰম দিব পৰা ছোৱালী এজনী লাগিছিল। চকুৰ আলি শ্বুটিঙৰ ফটো। চকুৰ আলিৰ লগত অভিনয় কৰিছে নেহাকাৰ। চকুৰ আলিক বান্দাৰৰ নিচিনা পোজ দিয়া দেখা গৈছে ফটোত। ল'ৰাৰ মোবাইল আৰু ছোৱালীৰ মোবাইলবোৰ। লকডাউন খুলিলে মইনা স্কুললৈ গ'ল। गाने बना के अब सबके मुंह पे रटा देंगे, तेरे मेरे बीच में कोई आएगा नहीं हटा देंगे। भाव खा ले जितना चाहिए फिर भी देखो बटा लेंगे, दिल तेरे पास हार्ट बीट बटा लेंगे। सच्चे लफ्ज अपने बाकी देखो फंसा देंगे, कोई भी तंग करेगा देखो शॉट देके ढसा देंगे। चेहरे पे हंसीला वरना अपन देखो हंसा देंगे। 2021 है किस दे के मचा देंगे।